এবাৰ অজিত কুমাৰ ভুঁইয়ালৈ প্ৰেৰণ কৰা হৈছে সমন জাননী। কিয়নো আৰু লগতে কেৱল অজিত কুমাৰ ভুঁইয়াই নহয় চাৰিগৰাকীকৈ শীৰ্ষ বিষয়াকো কঠোৰ নিৰ্দেশ দিছে যে তদন্তৰ সময়ত গুৱাহাটী এৰি নাযাবলৈ। যিহেতু এতিয়া এম পি এল এ ডিৰ কেলেংকাৰীৰ যি ফাণ্ডৰ কেলেংকাৰী উত্থাপিত হৈছে, সেই উত্থাপিত হোৱা অভিযোগৰ ভিত্তিত যি অভিযন্তাকে ধৰি কমেও 14গৰাকীৰ নাম সাঙোৰখোৱা পৰিলক্ষিত হৈছে। তাৰ ভিতৰত দেখা গৈছে যে অসম অসামৰিক সেৱাৰ চাৰিগৰাকীকৈ শীৰ্ষ বিষয়াৰ লগতে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাকো সাঙুৰি লোৱা হৈছে, যাৰ বাবে তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে। তদন্তৰ বাবে এতিয়া গুৱাহাটী মহানগৰ এৰি নাযাবলৈ কঠোৰ নিৰ্দেশ দিছে চি এম ভিজিলেন্সৰ তৰফৰ পৰা। এবাৰ এম পি এল এ ডি ফাণ্ড কেলেংকাৰী, আমি জনাইছোঁ দৰ্শকসকলক, এম পি এল ডিৰ পুঁজিৰ কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে আৰু অভিযন্তাকে ধৰি কমেও 14জন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে। আৰু কেলেংকাৰী সন্দৰ্ভত অধ্যয়ন আহিছে মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলৰ স্কেনাৰ, লগতে অধ্যয়ন আহিছে এ পি এছ চিৰ, ক্ষমা কৰিব, এ চি এছৰ চাৰিগৰাকী শীৰ্ষ বিষয়া। চি এম এছ ভি চিয়ে প্ৰেৰণ কৰিছে অসম অসামৰিক সেৱাৰ চাৰিগৰাকী বিষয়ালৈ সমন, আৰু চাৰিজন বিষয়া ক্ৰমানে শ্ৰমিষ্ঠা বৰা, হেমন্ত দত্ত, মুনীন বৰদলৈ, সুকন্যা বৰা, লগতে ৰাজ্যসভাৰ সাংসদ অজিত ভূঞালৈ আন এক সমন জাৰি কৰা হৈছে। আৰু আটাইকেইজনকে গুৱাহাটী চহৰৰ পৰা ওলাই নাযাবলৈ দিছে কঠোৰ নিৰ্দেশ। আমি জনাইছোঁ দৰ্শকসকলক, যেতিয়া যি এম পি এল এ ডিৰ ফাণ্ড, সেই ফাণ্ডত কেলেংকাৰী হোৱাৰ উত্থাপিত হৈছে অভিযোগ, আৰু অভিযোগ উত্থাপন হোৱাৰ পিছতে অভিযন্তাকে ধৰি কমেও 14জন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। তাৰোপৰি কেলেংকাৰীৰ সন্দৰ্ভত অধ্যয়নলৈ আহিছে মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলৰ স্কেনাৰ, আৰু যাৰ বাবে এতিয়া এ চি এছৰ চাৰিগৰাকী শীৰ্ষ বিষয়াৰ নামো সাঙুৰ খাইছে। আৰু চাৰিজন বিষয়া ক্ৰমানে শৰ্মিষ্ঠা বৰা, হেমন্ত দত্ত, মুনীন বৰদলৈ আৰু সুকন্যা বৰা বুলি জানিব পৰা গৈছে। লগতে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞালৈও আন এক সমন জাননী জাৰি কৰা হৈছে। আৰু আটাইকেইজনকে গুৱাহাটী চহৰৰ পৰা ওলাই নাযাবলৈ দিছে কঠোৰ নিৰ্দেশ, যিহেতু এতিয়া তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে আৰু তদন্ত প্ৰক্ৰিয়া অব্যাহত থকালৈকে গুৱাহাটী এৰি নাযাবলৈ কঠোৰ নিৰ্দেশ দিয়া হৈছে। লগতে সংবাদ মাধ্যমৰ সৈতে হোৱা এক সাক্ষাৎকাৰযোগে সাংসদ অজিত কুমাৰ ভূঞাই কৈছে যে মই বিষয়টোৰ সন্দৰ্ভত কিছুমান প্ৰশ্ন উত্থাপন কৰিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীকো প্ৰত্যাহ্বান জনাইছোঁ, কিন্তু কোনো উত্তৰ পোৱা নাছিলোঁ। বৰঞ্চ মুখ্যমন্ত্ৰীৰ এছ ডি চিয়ে মোক তেওঁলোকৰ ওচৰলৈ যাবলৈ অৱগত কৰিছে, যাৰ বাবে মোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। তদন্ত প্ৰক্ৰিয়াত সহযোগ কৰিবলৈ মই সাজু আছোঁ, আমি কাগজবোৰ পাইছোঁ, এইদৰে উল্লেখ কৰিছে সাংসদ অজিত কুমাৰ ভূঞাই। আনহাতে এ চি এছৰ চাৰিজন বিষয়াৰ মোবাইল ফোন ছুইচ অফ হৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। আমি জনাইছোঁ দৰ্শকসকলক, যেতিয়া এম পি এল ই ডিৰ যি ফাণ্ড কেলেংকাৰী পোহৰলৈ আহিছে আৰু ফাণ্ড কেলেংকাৰী চাৰিজনকৈ অসামৰিক সেৱাৰ বিষয়াৰ নাম উল্লেখ কৰা হৈছে আৰু চাৰিজন বিষয়া ক্ৰমানে শৰ্মিষ্ঠা বৰা, হেমন্ত দত্ত, মুনীন বৰদলৈ, সুকন্যা বৰা, আৰু এই গোচৰৰ সন্দৰ্ভত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞালৈ আন এক জাননী প্ৰেৰণ কৰা হৈছে। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক যে সাংসদ অজিত কুমাৰ ভূঞাই উল্লেখ কৰিছে যে তেওঁ কৈছে যে মই বিষয়টোৰ সন্দৰ্ভত কিছুমান প্ৰশ্ন উত্থাপন কৰিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীকো প্ৰত্যাহ্বান জনাইছোঁ, কিন্তু কোনো উত্তৰ পোৱা নাছিলোঁ। বৰঞ্চ মুখ্যমন্ত্ৰীৰ এছ ডি চিয়ে মোক তেওঁলোকৰ ওচৰলৈ যাবলৈ অৱগত কৰিছিল, যাৰ বাবে আৰু মোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে বুলি উল্লেখ কৰিছে সাংসদ অজিত কুমাৰ ভূঞাই। লগতে তেওঁ কৈছে যে তদন্ত প্ৰক্ৰিয়াত সহযোগ কৰিবলৈ মই সাজু আছোঁ বুলি উল্লেখ কৰিছে। আনহাতে এ চি এছৰ চাৰিজন বিষয়াৰ এতিয়াও পৰ্যন্ত মোবাইল ফোন ছুইচ অফ হৈ থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। এবাৰ এম পি এল এ ডি ফাণ্ড কেলেংকাৰী, আমি জনাইছোঁ দৰ্শকসকলক, এম পি এল ডিৰ পুঁজিৰ কেলেংকাৰীৰ অভিযোগ উত্থাপন হৈছে আৰু অভিযন্তাকে ধৰি কমেও 14জন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হোৱা পৰিলক্ষিত হৈছে। আৰু কেলেংকাৰী সন্দৰ্ভত অধ্যয়ন আহিছে মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলৰ স্কেনাৰ, লগতে অধ্যয়ন আহিছে এ পি এছ চিৰ, ক্ষমা কৰিব, এ চি এছৰ চাৰিগৰাকী শীৰ্ষ বিষয়া। চি এম এছ ভি চিয়ে প্ৰেৰণ কৰিছে অসম অসামৰিক সেৱাৰ চাৰিগৰাকী বিষয়ালৈ সমন, আৰু চাৰিজন বিষয়া ক্ৰমানে শৰ্মিষ্ঠা বৰা, হেমন্ত দত্ত, মুনীন বৰদলৈ, সুকন্যা বৰা, লগতে ৰাজ্যসভাৰ সাংসদ অজিত ভূঞালৈ আন এক সমন জাৰি কৰা হৈছে। আৰু আটাইকেইজনকে গুৱাহাটী চহৰৰ পৰা ওলাই নাযাবলৈ দিছে কঠোৰ নিৰ্দেশ। আমি জনাইছোঁ দৰ্শকসকলক, যেতিয়া যি এম পি এল এ ডিৰ ফাণ্ড, সেই ফাণ্ডত কেলেংকাৰী হোৱাৰ উত্থাপিত হৈছে অভিযোগ, আৰু অভিযোগ উত্থাপন হোৱাৰ পিছতে অভিযন্তাকে ধৰি কমেও 14জন লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। তাৰোপৰি কেলেংকাৰীৰ সন্দৰ্ভত অধ্যয়নলৈ আহিছে মুখ্যমন্ত্ৰীৰ ভিজিলেন্স চেলৰ স্কেনাৰ, আৰু যাৰ বাবে এতিয়া এ চি এছৰ চাৰিগৰাকী শীৰ্ষ বিষয়াৰ নামো সাঙুৰ খাইছে আৰু চাৰিজন বিষয়া ক্ৰমানে শৰ্মিষ্ঠা বৰা, হেমন্ত দত্ত, মুনীন বৰদলৈ আৰু সুকন্যা বৰা বুলি জানিব পৰা গৈছে। লগতে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞালৈও আন এক সমন জাননী জাৰি কৰা হৈছে আৰু আটাইকেইজনকে গুৱাহাটী চহৰৰ পৰা ওলাই নাযাবলৈ দিছে কঠোৰ নিৰ্দেশ, যিহেতু এতিয়া তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে আৰু তদন্ত প্ৰক্ৰিয়া অব্যাহত থকালৈকে গুৱাহাটী এৰি নাযাবলৈ
কঠোর নির্দেশ দিয়া হয়েছে। সংবাদ মাধ্যমের সঙ্গে হওয়া এক সাক্ষাৎকার যোগে সাংসদ অজিত কুমার ভূঞায় কৈছে যে বিষয়টি সন্দর্ভত কিছু প্রশ্ন উত্থাপন করেছো আর মুখ্যমন্ত্রীকো প্রত্যাহ্বান জানাইছো, কিন্তু কোনো উত্তর পোৱা নাছিল। বরঞ্চ মুখ্যমন্ত্রীর এস বি সিয়ে মোকের ওসর যাবলে অবগত করেছে, যার বাবে মোৰ বিরুদ্ধে গোচর রুজু করেছে। তদন্ত প্রক্রিয়া সহযোগ করবলে মই সাজু আছো, আমি কাগজব পাইছো, এইদরে উল্লেখ করেছে সাংসদ অজিত কুমার ভূঞায়। আনহাতে এ সি এসৰ চাৰিজন বিষয়ার মোবাইল ফোন সুইচ অফ হয়ে থাকা অবস্থায় উদ্ধার করা হয়েছে। আমি জানাইছো দর্শকসকলক যে এটা এম পি এল ই ডির যান কেলেঙ্কারি পোহরলে আহিছে আর ফান কেলেঙ্কারির চারিজন অসামরিক সেবার বিষয়ার নাম উল্লেখ করা হয়েছে আর চারজন বিষয়া ক্রমানে শর্মিষ্ঠা বরা, হেমন্ত দত্ত, মুনীন বৰদলৈ, সুকন্যা বরা আর এই বিষয় সন্দর্ভত রাজ্যসভার সাংসদ অজিত কুমার ভূঞালৈ আন এক জাননী প্রেরণ করা হয়েছে। আমি পুনৰ জানাইছো দর্শকসকলক যে সাংসদ অজিত কুমার ভূঞায় উল্লেখ করেছে যে তেওঁ কৈছে যে মই বিষয়টোৰ সন্দৰ্ভত কিছুমান প্রশ্ন উত্থাপন করেছো আর মুখ্যমন্ত্রীকো প্রত্যাহ্বান জানাইছো, কিন্তু কোনো উত্তর পোৱা নাছিল। বরঞ্চ মুখ্যমন্ত্রী এস বি সিয়ে মোকের ওসরলে যাবলে অবগত করেছে, যার বাবে আর মোৰ বিরুদ্ধে গোচর রুজু করেছে বলে উল্লেখ করেছে সাংসদ অজিত কুমার ভূঞায়। কৈছে যে তদন্ত প্রক্রিয়ার সহযোগ করবলে মই সাজু আছো বলে উল্লেখ করেছে। আনহাতে এ সি এসৰ চারিজন বিষয়ার এতিয়া পর্যন্ত মোবাইল ফোন সুইচ অফ হয়ে থাকা অবস্থায় উদ্ধার করা হয়েছে। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।